সন্ধিয়াৰ জলপানত পৰিয়ালৰ মুখত হাঁহি বিৰিঙাবলৈ আপুনি এই ৰেচিপিটো ট্ৰাই কৰক। এই সৰু সৰু মিনি সমোসাবোৰ ইমান টেষ্টি আৰু ইমান ধুনীয়া যে সৰু ল'ৰা-ছোৱালীয়েও খাই বহুত ভাল পাব। আৰু আপুনি যদি এবাৰ এইটো বনাই খায়, নেক্সট টাইম আপুনি নিশ্চয় বনাব। এইটো মোৰ গেৰাণ্টি। হেল্ল' ফ্ৰেণ্ডছ, ৱেলকাম টু মাই ফেচবুক এণ্ড ইউটিউব চেনেল। তো বলকচোন ভিডিঅ'টো চাই লওঁ। ইয়াতে মই 1 কাপ ময়দা লৈছোঁ আৰু তাতে টেষ্ট অনুযায়ী নিমখ দি আধা চামুচ আজৱাইন দি দিছোঁ আৰু আজৱাইনটো মই অলপ হাতেৰে ক্ৰাছ কৰি দিছোঁ যাতে ফ্লেভাৰটো ধুনীয়াকৈ আহি যায়। তাৰপিছত ইয়াতে মই অলপমান ৰিফাইন তেল ইউজ কৰিছোঁ। আপুনি বিচাৰিলে ঘিউ ইউজ কৰিব পাৰে ইয়াতে। এতিয়া মই ইয়াতে তেল আৰু ময়দাটো ভালকৈ হাতেৰে মোহাৰি মিক্স কৰি লৈছোঁ আৰু এইটো ভালকৈ মিক্স কৰিব লাগিব। চাওক মোৰ মিশ্ৰণটো হৈ গৈছে। এতিয়া মই ইয়াতে অলপ অলপকৈ পানী দি এটা টাইট ডো বনাই ল'ম। সমোসা ডো সদায় টাইট হ'ব লাগে আৰু সমোসা বুলি কথা নহয়, যিবিলাক বস্তু আপুনি ডিপ ফ্ৰাই কৰিব সেইবিলাক বস্তুৰ সদায় ডো আপুনি টাইট বনাব, তেতিয়াহে তাৰ লেয়াৰটো ক্ৰিস্পি আহিব। আৰু সমোসা ক্ৰিস্পি হোৱা আৰু এটা কাৰণ হ'ল মই যে অলপ আগত ক'লোঁ তেল বা ঘিউ ইউজ কৰিব, সেইটো এটা কাৰণ হয়। যদি আপুনি তেল বা ঘিউ ইউজ নকৰে হ'লে লেয়াৰটো ক্ৰিস্পি নাহে। এতিয়া মোৰ ডোটো ৰেডি হৈ গ'ল আৰু এইটো মই এতিয়া আধা ঘণ্টাৰ কাৰণে ৰেষ্টত থৈ দিম। ভিজা কাপোৰ দি ঢাকি আধা ঘণ্টাৰ কাৰণে ৰেষ্টত থৈ দিওঁ। আৰু এতিয়া মই সমোসাৰ কাৰণে যিটো মছলা আছে মছলাটো বনাই লওঁ। মছলাৰ কাৰণে মই ইয়াতে 3টা আলু লৈছোঁ আৰু আলুকেইটা আপুনি বিচাৰিলে হাতেৰেও মেছ কৰি ল'ব পাৰে। মই ইয়াতে গ্ৰেটাৰ দি গ্ৰেট কৰি লৈছিলোঁ যাতে ইমান ডাঙৰ পাৰ্ট একো নাথাকে তাৰ কাৰণে। এইটো চাওক ধুনীয়াকৈ গ্ৰেট হৈ গ'ল। এতিয়া মই ইয়াতে কেইটামান মছলা এড কৰি দিম। সেই টেষ্ট অনুযায়ী নিমখ দি দিছোঁ আৰু হালধিৰ গুড়া, জিৰা গুড়া, ধনিয়া গুড়া আৰু শুকান মৰিচৰ গুড়া এড কৰি দিছোঁ। লগতে মই অলপমান চাট মছলাও দি দিছোঁ। এইটো অপশ্যনেল হয়, নাথাকিলে নিদিলেও হৈ যাব। আৰু ইয়াতে ধনিয়াৰ পাতৰ কুচি আৰু 2টামান কেঁচা জ্বালা কাটি দি দিছোঁ আৰু 2 চামুচ কৰ্ণফ্লাৱাৰ আৰু লগতে অলপমান মেথি দি দিছোঁ, কাচুৰি মেথি। তো কাচুৰি মেথি যদি আপোনাৰ ওচৰত নাথাকে হ'লেও কথা নাই, আৰু যদি কৰ্ণফ্লাৱাৰ নাই ওচৰত আপোনাৰ হ'লে এটা কাম কৰিব, 1 চামুচ ময়দা মিক্স কৰি দি দিব। এইটো চাওক মছলাটো মোৰ ৰেডি হৈ গ'ল। এতিয়া বলক ডোটো চাই লওঁ। যদি আপোনালোকে এনেকুৱা নতুন নতুন ৰেচিপি আৰু ভিডিঅ' চাব বিচাৰে তেন্তে মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰক আৰু কাষত থকা বেল আইকনটো টিপি দিব যাতে মোৰ ভিডিঅ'বিলাক আপোনালোকৰ মিছ নহয়। তো মই ডোটো লৈ পিনে ৰুটি এটা বেলি ল'লোঁ, কাৰণ মই এটা ৰুটিৰ কাৰণে লৈছিলোঁ। যিমানখিনি ময়দা ইউজ কৰিছিলোঁ এইটো এটা ৰুটিৰ কাৰণেই আছিলে। এতিয়া ৰুটিটো মই বেলি অলপ চাইডেৰে কাটি দিছোঁ, অলপ ডাঙৰ হৈ গৈছিলে। আপুনি বিচাৰিলে ৰুটিটো সৰু ডাঙৰ নিজৰ ইচ্ছামতে কৰি ল'ব পাৰে। এতিয়া মোৰ ৰুটিটো ৰেডি হৈ গ'ল। মাজত এটা মই বটলৰ সোপা ৰাখি দিছিলোঁ। আপুনি বিচাৰিলে সৰু বাটি এটা ৰাখি দিব পাৰে। আৰু এইটো কিহৰ কাৰণে ৰাখিছোঁ মই পিছত কৈ আছোঁ। তাৰপিছত মই মছলাটো লগাই দিছোঁ চাৰিওফালে আৰু চাইডেৰে চাওক আপুনি চালে গম পাব অলপমান জাগা ৰাখি দিছোঁ। এইটো কিহৰ কাৰণে ৰাখিছোঁ আপোনাক কৈ আছোঁ। যেতিয়া আমি ৰোলটো বনাম তেতিয়া যদি আপোনাৰ চাইডেৰে জাগা নাৰাখে হ'লে ৰোলটো আমাৰ ভালকৈ লাগি নধৰিব। সেইটো কাৰণে অলপ জাগা মই মাজত ৰাখি দিছোঁ আৰু অলপমান জাগা চাইডেৰে ৰাখি দিছোঁ। এতিয়া মাজত অলপমান পানী লগাই তাৰপিছত মই এনেকৈ কাটি লৈছোঁ। আপুনি বিচাৰিলে এইটো ষ্টেপতে ৰোল কৰি ল'ব পাৰে। মই আকৌ অলপমান সৰু সৰুকৈ কাটিছিলোঁ যাতে অলপ দেখাটো ধুনীয়া হয় আৰু বহুতকেইটা হয়। মই টোটেল 26টা বনাইছিলোঁ এটা ৰুটিত। এইটো চাওকচোন ধুনীয়াকৈ কাটি ল'লোঁ। এতিয়া আকৌ এবাৰ মাজত পানী লগাই তাৰপিছত এটা পাৰ্ট লৈ তাৰ পিছফালে অলপমান টানি এনেকৈ ৰোল বনাই ল'ব। কামটো বহুত ইজি আৰু জল্দি হৈ যায়। এইটো চাওকচোন ইমান ধুনীয়াকৈ হৈ গ'ল। জাষ্ট আপুনি ধুনীয়াকৈ লগাই দিলেই হৈ যাব। আৰু মই আৰু এটা দেখাই দিছোঁ। তো সেইকাৰণে মই আগতে কৈছোঁ আপোনালোকক ৰুটিকেইটা আপুনি ডাঙৰ সৰু নিজৰ ইচ্ছামতে কৰি ল'ব পাৰে। যদি আপোনাৰ ৰুটিটো অলপ ডাঙৰ হয় এই ৰোলকেইটাৰো বেছি হ'ব। এইটো চাওক দেখাত কিমান কিউট লাগিছে। আৰু যদি মাজৰ পানীখিনি শুকাই যায় হ'লে আপুনি অলপমান পানী লগাই ল'ব। সেইটো বলক এতিয়া ফ্ৰাই কৰি লওক। ইয়াতে কেৰাহীত মই তেল লৈছোঁ, ৰিফাইন তেল, আৰু তেলটো একদম কম গৰম হ'ব লাগিব যেন আপুনি হাতটো দিব পাৰে তেলত।
চাওক আপুনি তেলত মই যেতিয়া সমোসাবিলাক দি আছো যে গমেই পাইছে কেনেকুৱা গৰম। আৰু ইয়াতে মই আপোনাক এটা ট্ৰিক শ্বেয়াৰ কৰোঁ। যদি আপুনি ডিপ ফ্ৰাই কিবা এটা বস্তু কৰিব যায়, যদি তেলত বস্তুটো দিবলৈ ভয় খায় যে তেলটো ছিটিকি আহিব, হ'লে আপুনি এটা ট্ৰিক ইউজ কৰিব পাৰে। আপুনি যিটো চামুচ বা হেতা যিটো ইউজ কৰিব, তাতে দি পিনে বস্তুটো জেন্টলি তেলত দিব পাৰে। তেতিয়া আপোনাৰ ছিটিকি অহাৰ ভয়টো নাথাকে। আৰু সমোসা বুলি ক'লে আপোনাৰ কম জুই আৰু গোল্ডেন কালাৰ নহয়নে? আৰু ক্ৰিস্পিনেছটো আছেই লগত। তো আপুনি সমোসাটো ফ্ৰাই কৰোঁতে সদায় কম জুইত অলপমান টাইম লৈ গোল্ডেন কালাৰ নাহালৈকে ফ্ৰাই কৰি থাকিব। তেতিয়া চাব আপোনাৰ সমোসাৰ কালাৰৰ লগতে ক্ৰিস্পিনেছটো ধুনীয়াকৈ আহি যাব। চাওকচোন সমোসা কেইটাৰ কালাৰ কিমান ধুনীয়া হৈছে। এইটো সমোসা আপুনি এতিয়া চাহৰ লগত বা কিবা চচ বা চাটনিৰ লগত এনজয় কৰিব পাৰে। যদি মোৰ ভিডিঅ'টো চাই ভাল লাগিল, হ'লে লাইক কৰি দিব। আৰু যদি ৰেচিপিটোৰ বিষয়ে কিবা জানিব থাকিল, তলত কমেন্ট কৰক। বাই বাই।